তেওঁলোকে এবাৰ মান্তি হোৱাৰ পাছত আকৌ বিয়াখনত বাধা দিয়া কথাটোৱে সদায় মোৰ কাৰণে হাতৰ হৈ আছে। তই একো এটা নকৰাকৈ সি এনেকুৱা কেতিয়াও কৰিব নোৱাৰে। তাৰ মানে তুমি মোক সন্দেহ কৰিছা? কুকুৰৰ নেজ 14 বছৰ পুতি থলেও চিধা নহয়। ভাইটি কি কৰিছ তই? কহুৱা বনৰ চাহ উপভোগ কৰক আজি নিশা 8:30 বজাত।